ছাত্ৰ ছাত্ৰীসকল আমি আজি সৰু ল'ৰা ছোৱালীৰ কাৰণে প্ৰথমতে চিম্পুলকৈ গছ এডাল আঁকিম। প্ৰথমতে আমি পেঞ্চিলেৰে এনেকৈ আঁকি লৈছোঁ গছডাল। ইয়াৰ আগফালটো অলপ সৰু হ'ব আৰু তলৰ পিনে অকণমান ডাঙৰ হ'ব, কাৰণ গছবিলাকৰ শ্বেপবিলাক এনেকুৱা হয়। ইয়াৰ পিছত আমি ইয়াৰ পাতখিনি দিম। এইখিনি আমি আঁকি ল'লোঁ। এতিয়া আমি ইয়াতে ৰং কৰিম। ৰং কৰোঁতে চাবা এইটো ব্ৰাউন কালাৰ। ব্ৰাউন কালাৰটো আমি প্ৰথমতে গাগজডালৰ আউটলাইনখিনি দি ল'ম। এতিয়া আমি এই কালাৰটোৱে ভিতৰত দিম। দিওঁতে চাবা যাতে কালাৰবিলাক বাহিৰত ওলাই নাযায়, আৰু সদায় দিওঁতে লাইনবিলাক যিপিনে যায় কালাৰবিলাক তেনে সেইটো ডিৰেকশ্যনতে দিব লাগে। যেনে ইয়াতে আমি এনেকৈ থিয় থিয় কৰি দিছোঁ, ইয়াতে আমি থিয় থিয় কৰি দিছোঁ, এইপিনে এনেকৈ কৈছে এনেকৈ দিছোঁ, এইপিনে এনেকৈ কৈছে এনেকৈ দিছোঁ। ইয়াতে গোৱা গছডাল কালাৰ কৰা হ'ল। এতিয়া আমি পাতখিনিত প্ৰথমতে এইটো ডাৰ্ক গ্ৰীণ, ডিপ গ্ৰীণটোৰে আমি আউটলাইনবিলাক দিম। তোমালোকে খুব লাহে লাহে কৰিবা। এতিয়া আমি পাতল গ্ৰীণ, এইটো পাতল সেউজীয়া, পাতল সেউজীয়াটো আমি ইয়াৰ ভিতৰত ফিল আপ কৰি দিম। চাবা যাতে লাইনৰ বাহিৰত ওলাই নাযায়। সৰু ল'ৰা ছোৱালীবিলাকে আঁকিলে সদায় লাইনটো মেইনটেইন কৰিব লাগে যাতে হাতখনৰ ষ্টেবিলিটিটো আহে। আৰু এই কালাৰবিলাক দিওঁতে চাবা এটা কথা লক্ষ্য কৰিবা, আমি এই কালাৰবিলাক দিওঁতে এই যিটো ডিৰেকশ্যনত দিছোঁ, যিটো ডিৰেকশ্যনত আৰম্ভ কৰিছোঁ, আমি এইটো ডিৰেকশ্যনতে শেষ কৰিম। ইয়াৰ পিছত আমি এইপিনে দিওঁতে এনেকৈ এনেকৈ নিদিওঁ, বা এনেকৈ এনেকৈ আমি নিদিওঁ কালাৰ। আমি এনেকৈ এইটো ডিৰেকশ্যনতে, এই যিটো ডিৰেকশ্যনত দিলোঁ, এই ডিৰেকশ্যনটোতে আমি কালাৰ শেষ কৰিম। আৰু খুব বেছি বহাই নিদিবা কালাৰবিলাক, লাহে লাহে কৰিবা, খুব লাহে লাহে কৰিবা। এইটো আমাৰ গছডালৰ পাতখিনি কালাৰ কৰা হৈ গ'ল। এতিয়া আমি তলফালে অকণমান কৰিম, গছডাল য'ত আছে এনেকৈ লাইনটো দি দিছোঁ। তলৰ ফালে অকণমান ডাঠ সেউজীয়াটো লগাই দিছোঁ। এতিয়া
চাবা কোনখিনিত কোনখিনিত দিছোঁ আৰু ওপৰপিনাকে মিলাই দিলে হ'ল। ইয়ার পিছনে অকন হালধিয়া লগাই দিছো, এতে তলতো এইফালে অকনমান হালধিয়া দিছো, এইটো সাইডে দিয়া নাই হালধিয়া, এটা সাইডে দিছো। এতে আমার গছডাল কমপ্লিট হল। আমি এতে গা গছডালত এটা সাইডে আরো এবার দি দিব পারো, বেশি ডাঠ খুব বহাই নিদিবা। আমি দুবার দিছো, ই এনে ডাঠ হয়ে যাব। এটা সাইডে দাঁত দি দিছো, কত কত দাঁত পরিছে অলপমান চাই লবা। তো এনেকুৱাকৈ আমি গছডাল আঁকিব পাৰোঁ। তোমালোকে এনেকুৱাকৈ প্ৰেক্টিছ কৰা।